কারণ মই এতিয়া ইয়া দেখিছানে পানি এনেকে বই আছে আর মাতু নিজে খোঁজ নিদিল হয় হয় না বা একদম নিজে নিজে কৰি দিব পাৰি এবাৰ ভাবিলেই আচৰিত লাগে নহয় জানো প্ৰকৃতিৰ যে কি নিয়ম কি সৃষ্টি আৰু এই প্ৰকৃতিৰ মাজত জীয়াই থাকিলে যেন পৃথিৱীৰ সকলো সুখ আমি ইয়াতেই পাইছোঁ আৰু সকলো দুখ যেন ক'ৰবাত এৰি থৈ আহিছোঁ দূৰ দূৰণিত এনে অনুভৱ হয় কেতিয়াবা বহুত ব্যস্ততাৰ মাজত এদিন আপোনালোকে সময়তে অকণমান প্ৰকৃতিৰ লগত জীয়াবলৈ চেষ্টা কৰিবচোন সময় অলপ উলিয়াব চাব আপুনি কামখিনি কৰিয়ে ভাল লাগিব যেতিয়া আপুনি এটা সময় এক অলপ সময় আপোনালোকে প্ৰকৃতিৰ লগত জিৰাই তাৰ পাছত যেতিয়া আপোনালোকে নিজৰ কামত ব্যস্ত হ'ব চাবচোন কামখিনি কৰি বহুত বেছি ভাল লাগিব আৰু এদিন এনেকৈ সময় উলিয়াই ময়ো ভাবিলোঁ মা আৰু মানে ঘৰৰ ফেমিলিৰ লগত গৈ পেলাইনি অলপ মানে অকণমান মগজটো সজীৱ কৰি তুলিবৰ কাৰণে অলপ ঘৰৰ ওচৰৰে জেগাডোখৰলৈ গ'লোঁ আৰু বহুদিন মানে এনেকৈ ফুৰিবলৈ যাবলৈ সময় হোৱা নাছিলে কেতিয়াবা সময় হ'লেও বস্তুবিলাক নিমিলে সেইকাৰণে আজি যিহেতুকে সময় মিলিলে সকলোবিলাক মিলিলে ওলালোঁ আৰু অলপ অলপ ভিডিঅ' এইদৰে মোবাইলটোত মই আবদ্ধ কৰি ৰাখিছিলোঁ আশা কৰোঁ আপোনালোকেও চাই ভাল পাব আৰু ভিডিঅ'টি শেষলৈকে চাব মই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আচলতে মই গৈছিলোঁ বৰশিললৈ আৰু বৰশিললৈ যিসকলে গৈছে তেওঁলোকে নিশ্চয়কৈ দেখিছেই প্ৰাকৃতিক দৃশ্যবিলাক তেন্তে আহক আজি ভিডিঅ'টোৰ ফালে আগবাঢ়ি যাওঁ আৰু মই এয়া ধুনীয়াকৈ গাড়ীত উঠি পেলাইনি আমি যাত্ৰাটো আৰম্ভ কৰিছোঁ ৰাতিপুৱাই কাৰণ আমি আহিছোঁ বৰশিললৈ আৰু এয়া একদম পৰিৱেশটো চাব পাৰে খুবেই ধুনীয়া পৰিৱেশ আৰু গৈ আছে আপোনালোকক বেক কেমেৰা কৰি দেখাই আছোঁ ৰ'ব বহুত ধুনীয়া পৰিৱেশ আৰু এইটো হৈছে ৰাস্তাটো এই ৰাস্তাটোৱেদিয়ে অকণমান গাড়ীখন সোমোৱা না নাই আৰু এডোখৰ বাগান চাগানৰ মাজেদি এনেকৈ গাড়ীখন তাতে থৈ এইফালেদি আমি খোজকাঢ়ি আহি আছোঁ এইয়া প্ৰাকৃতিক দৃশ্যটো এইটো আহি পাই গ'লোহি বৰশিল সেয়া দেখিবলৈ পাইছে একদম মানে চাহপাতৰ গছ এইফালে দেখিছেনে ইমান হাৰি হাৰি গছ আৰু ইফালে বেক কেমেৰা কৰি দেখাম গোটেই পাহাৰ আৰু দিখৌ নৈখন আছে লগতে শিল আছে ডাঙৰ ডাঙৰ শিল এইফালে যাম কিন্তু তাৰ আগতে এবাৰ মানে খোৱা বোৱা কৰা নাই খাই মেলি তাৰপিছত গৈ আছোঁ দেখাম আপোনালোকক এয়া দেখিছেনে ইমান ধুনীয়া মানে পাগল হৈ গৈছোঁ আহি পেলাই ইমান ভাল লাগিছে নহয় এয়া গোটেই চাহপাতৰ গছ এইফালে আৰু এইফালে চাব পাৰে গোটেই পাহাৰ চাৰিওফালে পাহাৰ এইফালে নগা পাহাৰ হয় আৰু এইফালে নৈখন আছে চব দেখাই থাকিম ধুনীয়াকৈ প্ৰথমে খাই লওঁ কি তাত খাবলৈ যোগাৰ কৰি আছে বনাই আনিছোঁ আৰু খাম ডাইৰেক্ট এইখন পাহাৰ আৰু এতিয়া খাবলৈ লৈছোঁ ইয়াত দেখিছেনে ঘৰত ধুনীয়াকৈ চিকেন বনাই আনিছিলোঁ আৰু উখোৱা চাউলৰ ভাত দালি আৰু আপোনালোকে দেখিবলৈ পাইছে এইফালে গোটেই পাহাৰ এইটো ৰাস্তা সেইটো এটা ৰাস্তা বালি চালি আছে এইডোখৰত শিল আছে ইটো পাৰে তাৰপৰা এইখন নৈখন বৈ গৈছে এইফালে আৰু সেইখিনি নগা পাহাৰ হয় পাহাৰ গোটেই পাহাৰ ইয়াত মানুহৰ ঘৰ নাই সেইফালে আপোনালোকে দেখিছে নাই জানো কহুৱা বন গোটেই সেইফালে সেইটো চাইডে এইফালে মই ধৰিবই পৰা নাই ৰ'দত ভালকৈ তথাপিও দেখাইছোঁ বহুত ভাল লগা এটা জেগা আপোনালোকে আহিব ইয়ালৈ আৰু ডাঙৰ গছ সেই ইয়াত খাই আছে মাহঁতি এইফালে বাগান আৰু ইফালে পাহাৰ এতিয়া তললৈ নামি গৈ আছোঁ আপোনালোকক দেখাই থাকিম ওৱান খাই বৈ আজৰি হৈ গ'লোঁ একদম মানে তামাম ৰ'দ দিছে ইয়াত একদম মানে গৰম দিন নিচিনা ফিল হৈ গৈছেগৈ বহুত বেছি ৰ'দ দিছে আৰু মাহঁত সেইফালে বহি আছে সেয়া মাহঁত বহি আছে তাতে খালোঁ আৰু এতিয়া আমি অকণমান তললৈ গৈ পেলাই বৰশিল য'ত মানে গদাপানী বহিছিলে বহি পেলাইনি বৰশী এই মানে বৰশী বাইছিলে বুলি কয় সেই গদাপানী বহা বৰশিলটো দেখোঁনে নেদেখোঁ তাকে চাবলৈ যাম অলপ এইটো পাৰ হৈ পেলাইনি যাব লাগিব এইটো ছাইডে গৈ পেলাইনি চাম
আৰু ইয়াত বহুত কহুৱা বন আছে। এতিয়া আহি পাই গ'লোহি এইডোখৰত গোটেই হিলে হিল দেখিবলৈ পাইছেনে? এতিয়া মই বেক কেমেৰা কৰি দেখাই আছোঁ, বহুত ধুনীয়া লাগিছে। পায়ে মই খোজকাঢ়ি আহি আছোঁ, এইফালে হিলখিনি আছে, এইফালে হিলৰ তললৈ গৈ আছে, একদম পাহাৰীয়া ৰাস্তা। সেয়ে নিজে খোজ নিদিলেও হয় হয় নাপা, একদম নিজে নিজে গৈ থাকিব পাৰি। আৰু আজি আমাক দেখিবলৈ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাম। বাই একদম কেমেৰা লৈ আহিছে তাই হ'ব, কিন্তু এতিয়া মোবাইলতে ভিডিঅ' বনাই আছো। আৰু পাহাৰখন একদম ওচৰ পাই গৈছোহি। এইখিনি দেখিছেনে পাহাৰৰ আগতে একদম মানে পাগল হৈ গৈছোগে দেই, ইমান বঢ়িয়া জেগা। হ'ব হিল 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 এইবোৰ পাহাৰৰ নিচিনা, এইফালে ওখ, এইফালে বাগান আছে ন, এইফালে বাগান। এনেকুৱা পাহাৰীয়া জেগা এয়া, একদম মানে তামাম মজা লাগিছে কৈছো নহয়। আৰু এইফালে গৈ থাকিলে গৈছিলে গোটেই হিল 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 হিলেই আৰু আৰু এইয়া এইটো চাইডে চাব পাৰে, ইমান ধুনীয়াকৈ নিজৰা বৈ যোৱা একদম হেৰি আছে, ঝৰঝৰাই বৈ গৈছে এয়া। জানিছো দেখিলেনে কিমান ধুনীয়াকৈ একদম এইফালে নিজৰাটো একদম বৈ গৈছে। আৰু মই আছোঁ এতিয়া একদম এই পাহাৰ এইডোখৰত, বহুত ভাল লাগিছে একদম আহি পেলাইনি। আৰু এইফালে দেখিছেনে মাহঁতে ফটো মাৰি আছে গোটেই একদম মজাকৈ। ফ্ৰেণ্ডছ আপোনালোকক দেখালোঁ একদম মানে এইফালে নৈখন কি ধুনীয়াকৈ বৈ গৈছে, ঝৰঝৰাই বৈ গৈছে। আৰু এইফালে দেখালোঁ পাহাৰ, এইফালে পাহাৰখন, পাহাৰ মানে কি আৰু এইডোখৰ ওখ জেগাডোখৰ, একদম মানে বেলেগ মজা লাগিছে কৈছোঁ নহয়। আপোনালোক কোনোবা যদি ওচৰত আছে শিৱসাগৰ যদি অহা নাই আহিব পাৰিব, মানে মানে ভাল লাগিছে। এইফালে মা আৰু ভাইটি বায়ে ফটো মাৰি আছে কেমেৰাত। এতিয়া মই যাম হিলৰ ফালে। এয়া চব গোটেই একদম মানে পানী বৈ গৈছে, দেখিছেনে আপোনালোকে ইমান ধুনীয়াকৈ বৈ গৈছে। মই এতিয়া ইয়াত দেখিছেনে পানী এনেকৈ বৈ আছে আৰু মাতটো শুনিবলৈ পাইছে একদম। আৰু তামাম ৰ'দ দি আছে এইফালে, দেখিছেনে পূৰা ৰ'দ দি আছে, কিন্তু মানুহ আহিছে, এতিয়াও আহিছে মানুহ একদম সেইফালে পিকনিক মানুহ। বহুত বেছি ভাল লাগিছে একদম, কিন্তু বহুত বেছি ৰ'দ দিছে আৰু এয়া পানী পূৰা বৈ আছে একদম। হেল্ল' এভৰিৱান, ইয়াত গোটেই পানী মাত একদম। আৰু আমি এতিয়া ক'ত আছো? বৰহিল, বৰহিলে হিল। আৰু এয়া চাওক গোটেই হিল লেখিয়া পাইছে, পাহাৰ আছে, মজা লাগিছে। আৰু এইফালে পানী আছে, চাওক বহুত ভাল লাগিছে একদম। আপোনালোকেও ইয়াত আহিব পাৰে চাবলৈ, আৰু বেছি খৰচো নহয় একদম, আৰু ওচৰতে আহিব পাৰে। প্ৰাকৃতিক দৃশ্য ইমান ধুনীয়া আছে, উপভোগ কৰিব পাৰে, সদায় আহিব পাৰে। এতিয়া দেখিছেনে একদম নৈ পাৰলৈ আহিছোঁ, এই গোটেই বোকা হৈ আছে, এডোখৰ যাব নোৱাৰিম আৰু, কিন্তু এইফালেদিয়ে বৈ গৈছে। তাৰপিছত শিলগিটাৰ দি এনেকৈ কৈ পেলাইনি যায়গৈ ইফালে পানীটো। আৰু এইডোখৰ আহি পাইছোঁহি, জেগাটো একদম বালিয়া হয়, নৈপৰীয়া বালিয়াই হ'ব আৰু মাটিটো। আৰু এইফালে দেখিবলৈ পাইছে কহুৱা বন, গোটেই কহুৱা বন ধুনীয়া ধুনীয়া, এডোখৰ লৈহে যাব লাগিব কহুৱা বন। বহুত ধুনীয়াকৈ কহুৱা বনবোৰ আছে, এইবোৰ এইবিলাক কহুৱা বন। এইয়া দেখিছেনে কহুৱা বন গোটেই ধুনীয়া। ইটো এতিয়া আমি বৰহিল বিদায় দিওঁ, আমি বৰহিল বিদায় দিব লাগিব, যাবলৈ মন যোৱা মন নাই, তথাপিতো এৰিব লাগিব। আৰু এইবোৰ কি কহুৱা বন, কহুৱা বন। এতিয়া বৰহিলৰ পৰা আমি ক'লৈ গৈ আছোঁ, গেলেকী, গেলেকীলৈ গৈ আছোঁ। তাত বহুত ভাল লাগিছিলে ন থাকি, এতিয়া আমি যাম। কিন্তু বতৰটো অকণমান ঠাণ্ডা হ'লে আৰু ভাল লাগিলে ন, বহুত ফটো মাৰ, কিন্তু ফটো মাৰিবলৈ এইটো হেৰিয়ে ভাল আকৌ, ৰ'দ দি থাকিলে ন, ৰ'দত ফটোবোৰ মানে ফটোবোৰ মজা হৈছে হা, ফটোবোৰ দেখাই দিম আপোনাক ইনষ্টাগ্ৰামত চাব। ইনষ্টাগ্ৰামত